হেল্ল' বন্ধুসকল, কি খবৰ আপোনালোকৰ? আজি আমি বনাম একদম চিম্পল ঘৰুৱা ষ্টাইলৰ মটৰ পনীৰ। কেনেকৈ বনাওঁ চাই থাকক, স্কিপ নকৰিব। একদম সৰু সৰু টিপছ দিম আৰু একদম জলদি মটৰ পনীৰ হৈ যাব। আৰু আপোনালোকক এ টু জেড এণ্টাৰটেইনমেণ্ট চেনেললৈ স্বাগতম জনালোঁ। বলক আৰম্ভ কৰোঁ। ইয়াতে লৈছোঁ দুটা বিলাহী গ্ৰেট কৰি পেলাই, আৰু পিঁয়াজো লৈছোঁ দুটা, ৰুকিছোঁ দুইটাই। তাৰপিছত আদা নহৰু আৰু জ্বলাৰ এটা ওৱান টিস্পুনমান পেষ্ট, আৰু এয়া ফ্ৰ'জেন মটৰ বইল কৰি থৈছোঁ মই ডেৰ কাপ। আৰু এইটো ফ্ৰেছ পনীৰ নোপোৱা কাৰণে ইয়াতে 400 গ্ৰাম কিনা পনীৰ। আৰু এইটো হ'ল গৰম মছলা, তাৰপিছত আমি এইটো চানা মছলা আৰু গৰম মছলাও ব্যৱহাৰ কৰিম। তাৰপিছত এতিয়া দি দিম আমি মোৰ এইটোৱে কেৰাহী, মই লোহাৰ কেৰাহী খুব ভাল পাওঁ। ইয়াতে দি দিছোঁ সৰিয়হৰ তেল, তাতে দি দিছোঁ আধা চামুচ জিৰা গুটি, তাৰপিছত আমি তাতে পিঁয়াজখিনি দি দিম, তাৰপিছত পিঁয়াজখিনি লৰাই দিম। আৰু আপোনালোকে মোৰ চেনেলটো চাই থাকিব, তাতে অকল ৰেচিপিয়ে নহয় আৰু বহুত কিবা কিবি আছে, বিউটি টিপছ, ষ্টাইলিং টিপছ, তাৰপিছত ট্ৰেভেল ব্লগ, তাৰপিছত সৰু বাচ্চাৰ কিছুমান ভিডিঅ' কালেকশ্যন, কিছুমানে আদা নহৰু পেষ্টটো দি দিছোঁ, তাৰপিছত আৰু কিছুমান কথা শ্বেয়াৰিং আৰু কিবা কিবি আছে। তো চাই ল'বচোন, যদি কণ্টেণ্টবিলাক ভাল লাগে তেতিয়াহ'লে লাইক ছাবস্ক্ৰাইব আৰু শ্বেয়াৰ কৰিব। এয়া মই আদা নহৰু পেষ্টখিনি দিয়াৰ পিছত অকণমান ভাজি লৈছোঁ যাতে ধুনীয়া এটা আৰোমা আহি যায়। তাৰপিছত আমি দি দিম আমি যে বইল কৰি থৈছোঁ মটৰখিনি, সেই মটৰখিনি ইয়াত ঢালি দিম। আৰু মটৰখিনি আমি 5 মিনিটমান আমি ইয়াৰ লগত গোটেই মিক্স কৰি ল'ম, একজেক্টলি ভাজা নহয়, অলপ মিক্স কৰি ল'ম। মিক্স কৰাৰ পিছত নেক্সট ষ্টেপটো হ'ল যে আমি ইয়াতে বিলাহী যে ৰুকি থৈছিলোঁ গোটেই পেষ্ট কৰি নিদিব, এইটো ৰুকা বিলাহী ৰুকি পেলাই সেই পেষ্টটো ইয়াতে দি দিছোঁ। তাৰপিছত এইটো আমি অকণমান মিক্স কৰি পেলাই ইয়াতে লগালগ 1 টিস্পুন বা সোৱাদ অনুসাৰ আপোনালোকে নিমখ দি দিব। নিমখ দিলে বিলাহীটো ধুনীয়াকৈ সিজি যায় আৰু পানীটো ওলাই যায়। তাৰপিছত পানীটো আমি শুকাই পেলাই তাৰ পৰা তেল ওলাব লাগিব, এইটো অকণমান টাইম ভাজিব যেতিয়ালৈ পানীটো ওলাই পেলাই, আৰু ফ্লেমটো অকণমান হাই কৰি দিব যেতিয়ালৈ আপোনাৰ পানীটো ওলাই পেলাই আকৌ পানীটো মানে অকণ শুকাব দিব লাগিব। তেনেকৈ অকণ টাইম হাই ফ্লেমত অলপ ভাজি থাকিব লাগিব। অলপমান হালধি দি দিম, আধা টিস্পুন দিছোঁ মই, বহুত বেছি হালধি নাই দিয়া। আৰু যিহেতু ঘৰুৱা ষ্টাইল, বহুত বেছি স্পাইচি নাই বনোৱা, একদম চিম্পল। যোনটো স্পাইচি, যোনটো হোটেল ষ্টাইল মটৰ পনীৰ, সেইটো বনাম পিছত কেতিয়াবা। আজিৰ কাৰণেতো একদম নন স্পাইচি, ঘৰৰ কাৰণে যিটো একদম ঘৰুৱা ষ্টাইলত চিম্পল খানা। ইয়াত ধনিয়া পাউডাৰ দি দিছোঁ 2 চামুচ, সেইটো ষ্টাইলৰ আৰু একদম চিম্পল। আৰু ভাতৰ লগত খাই আমি অসমীয়া মানুহ খুব ভাল লাগে এইটো খাই পেলাই, ৰুটিৰ লগতো খাব পাৰে। তাৰপিছত আমি দি দিছোঁ ইয়াতে চানা মছলা আৰু যিটো গৰম মছলা আছিলে সেইটো ইয়াতে দি দিছোঁ। আৰু 10 মিনিটৰ কাৰণে একদম ল' ফ্লেমত, যাতে মছলাটো জ্বলি নাযায়, ল' ফ্লেমত অলপ ভাজি ল'ম। আৰু ভজাৰ পিছত তাৰপিছত আমি মটৰখিনি অলপ ঢাক যোৱাকৈ আমি তাতে পানী মিলাই দিম, আৰু পানীটো মিলাই পেলাই অকণমান মিক্স কৰি দিম মটৰ মছলাখিনি যাতে ধুনীয়াকৈ মিক্স হৈ যায় বস্তুখিনি। তাৰপিছত আমি নেক্সট ষ্টেপটো হ'ল যে আমি তাতে পনীৰখিনি এড কৰি দিম। আমি যোনটো 400 গ্ৰাম পনীৰ আছিলে সেই পনীৰটো আমি ইয়াত এড কৰি দিছোঁ। পনীৰখিনিও ধুনীয়াকৈ মিক্স কৰি লৈ, আৰু এইটো গ্ৰেভি মানে এইটো অকণমান জোল আঞ্জা টাইপৰ হ'ব, একজেক্টলি গ্ৰেভি নহয়। সেইটো মটৰ পনীৰ হোটেল ষ্টাইলটো সেইটো এটা বেলেগ, এইটো একদম ঘৰুৱা ষ্টাইল। আমি 15 মিনিটছ, আমি 15 মিনিট অকণমান ঢাকি পেলাই এইটো অকণমান হ'বলৈ দিম। এয়া 15 মিনিট পিছত এইখিনি ধুনীয়াকৈ ফ্লেভাৰ বা যিখিনি আহিব লাগে এইখিনি আহি গৈছে। আৰু এই আলুখিনি মানে মোৰ মায়ে পিছত দি দিছে যে আমি আলু লাগিব, অকণমান আলু খাম, তো এইটো পিছত এড কৰা আলু। আপোনালোকে আলু নিদিলেও কথা নাই, মই নিজে আলু বহুত বেছি ইয়াতে নাখাওঁ, তো মই দিয়া নাছিলোঁ, মায়ে এইটো পিছত এড কৰিলে, মা মানে মোৰ শাহুমা। তাৰপিছত ইয়াতে গৰম মছলা, ফ্ৰেছ গৰম মছলা পিচি থোৱা, সেইটো 1 চামুচ ইয়াতে মিক্স কৰি দিছোঁ। তাৰপিছত ধুনীয়াকৈ মিক্স কৰি উঠি আকৌ
আকু ঢাকন লগাই পেলাই আৰু 10 মিনিট আমি যাতে গুটি ফ্লেভার আরোমা গুটি খিনি বস্তু এটা ধুনিয়াকে এটা টেস্ট আহে হেতুৰ কাৰণে আমি আকু 10 মিনিট ইয়াক হবলে দিম আৰু 10 মিনিট যেতিয়া হৈ যাব আমাৰ ঘৰুৱা ষ্টাইলৰ মটৰ পনীৰে আঞ্জা গ্ৰেভিটো এক্স্যাক্টলি নহয় এটো এটো একদম আঞ্জা তৰকাৰী জি কব পাৰে আপুনি হেইটো একদম ৰেডি আপুনি এনেকে ট্রাই কৰি যাব একদম ঘৰত থকা বস্তুৰে খুব বেছি মছলা বা বহুত বেছি ইনগ্রিডিয়েন্ট নহুৱাকে কেনেকে ইমান টেস্টি আৰু এটো টেস্টটো আছে এটা ধুনিয়া টেস্ট মানে আমাৰ যে ৰেষ্টুৰেণ্ট বুলি নকও হোটেল বিলাকত যেটো এটা আঞ্জা তৰকাৰীৰ যেটো টেস্ট সেই টেস্টটো যেটো আমাক পৰঠাৰ লগত সার্ভ কৰে তেনেকুৱা টাইপৰ টেস্টৰ হয় এই পনীৰৰ সবজিখন আপোনালোকে বনাই চাব মোৰ তাতে আৰু এনেকুৱা বহুত সৰু সৰু কিন্তু সিম্পল সিম্পল ৰেচিপিবিলাক পাব খুব ইজিলি মই বুজাই দিওঁ খুব ইজিলি আমাৰ ঘৰত থকা বস্তুৰে যি কৰোঁ তেনেকুৱা টাইপৰ বস্তু আৰু মই বহুত বেছি ডাঙৰ কুক নাছিলোঁ আৰু এইবিলাক যদি মই পাৰিছোঁ আপোনালোকেও পাৰিব এবাৰ মোৰ চেনেলটো ভিজিট কৰিব কণ্টেণ্টখিনি চাব ভাল লাগিলে প্লিজ লাইক সাবস্ক্রাইব আর শেয়ার করব আর এই ভিডিওটো চাওয়ার কারণে ধন্যবাদ আপনাদের।